এই মুহূৰ্তত আন এটা খবৰ লৈ আহিছো। এতিয়া উত্তপ্ত হৈ পৰিছে কৃষ্ণাই এখন গাঁও, কিয়নো এজন অপহৃতৰ, তেওঁৰ অপহৃতৰ 4 দিন ধৰি সন্ধান নাই আৰু এই অপহৃতক উদ্ধাৰ কৰিবলৈ যাওঁতে প্ৰচণ্ড গুলীয়াগুলী হয় আৰু গুলীয়াগুলীৰ পাছতে আন এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। কিন্তু কিয় এই পৰিস্থিতিৰ সৃষ্টি হ'বলৈ পালে এই সন্দৰ্ভত আমি খন্তেক সময়ৰ পাছতে জনাম সবিশেষ। এই মুহূৰ্তত সৰ্বপ্ৰথমে জনাব বিচাৰিছোঁ যে 4 দিন ধৰি এজন অপহৃতৰ সন্ধান নাই, তেওঁক উদ্ধাৰ কৰিবলৈ যাওঁতে সংঘটিত হৈছে প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা, কৃষ্ণাৰ পেটকাটা অঞ্চলত সংঘটিত হৈছে এই ঘটনা আৰু ইতিমধ্যে আটক কৰা হৈছে 4 অপহৰণকাৰীক, আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে আৰু 4 দিন পূৰ্বে অপহৰণ কৰিছিল ৰবিউল ইছলাম নামৰ এজন লোকক। কিন্তু কোনে অপহৰণ কৰিলে সেই কথা বৰ্তমানলৈও গম পোৱা নাই, কিয়নো আৰু এফালে বৰ্তমানেও নিখোজ হৈ আছে অপহৃত আৰু সুমেশ আলী নামৰ এজন লোকৰ বাসগৃহত অপহৰণকাৰীয়ে বাহৰ পতাৰ অভিযোগ উত্থাপন হৈছে, যাৰ বাবে গাঁৱৰ ৰাইজে সুমেশ আলীৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰে। দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে, এয়া আপোনালোকে দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে স্ক্ৰীণত। এই এজন লোকৰ, সুমেশ আলী নামৰ এজন লোকৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰিছে স্থানীয় ৰাইজে, কিয়নো এজন অপহৃত যাক অপহৰণ কৰা হৈছে বুলি অভিযোগ উত্থাপন হৈছে, 4 দিন ধৰি তেওঁৰ সন্ধান নাই। কৃষ্ণাই পেটকাটা অঞ্চলৰ এই লোকজনৰ ঘৰত সেই অপহৃতগৰাকীক অপহৰণ কৰা লোকে বাহৰ পতাৰ সন্দেহ প্ৰকাশ কৰা হৈছিল, তাৰ পাছতেই সেই অপহৃতক উদ্ধাৰ কৰিবলৈ আৰক্ষী গৈছিল আৰু কিন্তু এক গুলীয়াগুলী হয়, সংঘৰ্ষ হয় অপহৃতক উদ্ধাৰ কৰিবলৈ যাওঁতে আৰু তাৰ পাছতেই 4টাকৈ অপহৰণকাৰীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে বুলি জানিব পৰা গৈছে আৰু এই 4জনৰ বিৰুদ্ধে অপহৰণৰ অভিযোগ উত্থাপন হৈছে। সুমেশ আলী নামৰ এজন লোকৰ বাসগৃহত, এয়াই হৈছে সেই সুমেশ আলীৰ বাসগৃহ, এই বাসগৃহতেই সেই অপহৰণকাৰীয়ে বাহৰ পতাৰ সন্দেহ প্ৰকাশ হৈছিল বা অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। গোৱালপাৰাৰ সতীৰ্থ সাংবাদিক মনোজ দাসে আমালৈ প্ৰেৰণ কৰিছে এই খবৰ। এই মুহূৰ্তত আমি এই যি দৃশ্যাংশ দেখুৱাই আছো, কৃষ্ণাই পেটকাটা অঞ্চলৰ সুমেশ আলী নামৰ এজন লোকৰ বাসগৃহৰ দৃশ্যাংশ, যিহেতু এতিয়া 4 দিন ধৰি অপহৃত হৈ আছে ৰবিউল ইছলাম নামৰ এজন লোক। এই মুহূৰ্তত সকলোৰে মনত এটাই প্ৰশ্ন, সকলোৱে উৎকণ্ঠাৰে বাট চাই আছে, ৰবিউল ইছলাম আহিব, কিন্তু ৰবিউল ইছলাম কলৈ গ'ল, কোনে নিলে, এতিয়াও সন্ধান নাই এইগৰাকী অপহৃতৰ। এফালে অপহৃতগৰাকীক উদ্ধাৰ কৰিবলৈ যাওঁতেই প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা সংঘটিত হয়, কৃষ্ণাৰ পেটকাটা অঞ্চলত সংঘটিত হৈছে এই ঘটনা। এটা মন্তব্য আমাৰ হাতত আহি পৰিছে, মন্তব্য শুনাবলৈ চেষ্টা কৰিম। পূৰ্বৰ পৰা মানুহ আহিছিল, 3-4জন মানুহ আহিছিল, আমি হয়তো গাঁৱতে আমি নাজানো, ৰাতি হঠাৎ কৰি পুলিচ টুলিচ আহে, কিন্তু বাৰী ঘৰ ঘিৰা ঘূৰি মানুহখিনি জোৰছে আছে, জোৰছে হঠাৎ কৰি আমাৰ কেইজন মানুহ দৌৰাইছিল, ইয়াতে গুলীয়াগুলী হৈছে, গুলীয়াগুলীৰ পৰা তাৰমানে দূৰৰ পৰা মানুহ একদম ধৰিছে, ধৰি আনি এখন ইয়াতে আমাৰ গাঁৱৰ মানুহ ঢুকোৱা দেৱা নাই, ইয়াতে ধৰি লৈ গৈছে। আমি আহিছিলো আমাৰ ঘৰত।